আমাৰ প্ৰসিদ্ধ গৰমূৰ সত্ৰৰ শ্ৰী শ্ৰী গৰমূৰ সত্ৰৰ এইটো এটা পৰম্পৰা, আজি বহুত বছৰ ধৰি চলি আহিছে। গতিকে আমাৰ গৰমূৰ সত্ৰ আৰু গৰমূৰ সৰু সত্ৰ দুয়োখন সত্ৰই মিলি আমাৰ যুৱকসকলে এই পুৱাভাগত আমাৰ বোকা পানী খেলে। তাৰপিছতে বোকা পানী সামৰাৰ পিছত আমাৰ মহাপ্ৰভু, দুইখন সত্ৰৰ মহাপ্ৰভু আমাৰ গোটেই এৰিয়াটো চাৰি সমষ্টিৰ প্ৰতি নামঘৰে নামঘৰে মহাপ্ৰভু প্ৰদৰ্শন কৰে। আৰু নামঘৰত গৈ প্ৰতিটো নামঘৰতে মাৰ প্ৰসাদ চাহ এনেকৈ দি পেলাই সকলো ৰাইজে সেৱা লয় আৰু প্ৰতি ঘৰে ঘৰৰ পদূলিত এই মহাপ্ৰভুক সেৱা জনায়। এই পৰম্পৰা আমাৰ আজি বহুত দিন হ'ল। গতিকে এই পৰম্পৰাটোৱে আমাৰ এই অসমীয়া জাতিটোৰ সমন্বয় সেইটো বান্ধিবলৈ সক্ষম হৈছোঁ। গতিকে আমি ভৱিষ্যতেও যাতে আমাৰ এই পৰম্পৰা অক্ষুণ্ণ ৰাখে তাৰ বাবে আমি চেষ্টা কৰিম।